দৰ্শক বন্ধু বান্ধৱীসকল আশা কৰিছোঁ আপোনালোকে ভালেই আছে স্বাগতম জনাইছোঁ জানবি ব্লগত আজি মই আপোনালোকৰ কাৰণে এটা মাছৰ ৰেচিপি লৈ আহিছোঁ কেনেকৈ বনাইছোঁ তাৰ কাৰণে আপোনালোকে সম্পূৰ্ণ ভিডিঅটো চাবলৈ নাপাহৰিব মাছখিনি ভাজি কৰিবৰ কাৰণে প্ৰথমতে হালধি গুড়ি আৰু নিমখ ভালদৰে মিলাই লৈছোঁ মাছখিনি ভাজিবৰ কাৰণে কেৰাহীত সৰিয়হ তেল ঢালি দিছোঁ ইয়াতে মই সৰিয়হ তেলেই ব্যৱহাৰ কৰিম মাছখিনি এনেকৈ ভালদৰে ভাজি কৰি ল'ম এনেকৈ দুয়ো চাইডে মাছখিনি ভালদৰে ভাজি কৰি ল'ম মাছখিনি বেছি ভাজি কৰিলে মাছৰ সোৱাদটো নাইকিয়া হয় তাৰ কাৰণে অলপ সময় ভাজি কৰি উঠাই ল'ম মাছখিনি ভাজি হৈ গৈছে এতিয়া এটা এটাকৈ ভালদৰে উঠাই লৈছোঁ মাছ ভাজি কৰা তেলতে পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি এনেকৈ অলপ সময় ভালদৰে ভাজি কৰি লৈছোঁ তাৰপিছত আগতে কৰি ৰখা মছলাৰ পেষ্টখিনি দি দিছোঁ পৰিমাণ অনুসৰি হালধি গুড়ি ধনিয়াৰ গুড়ি আৰু নিমখ দি দিছোঁ মছলাখিনি ভাজি কৰিবৰ কাৰণে অলপ পানী ঢালি দিছোঁ এনেকৈ মছলাখিনি অলপ সময় ভাজি কৰি লোৱাৰ পিছত তৰকাৰীৰ কাৰণে পানী ঢালি দিছোঁ পানীখিনি আপোনালোকে নিজৰ পৰিমাণ অনুসৰি দি ল'ব পাৰে পানীখিনি এনেকৈ 3 মিনিট ভালদৰে উতলাই লৈছোঁ তাৰপিছত ভাজি কৰি থোৱা মাছখিনি দি দিছোঁ জলকীয়া 3টা এনেকৈ মাজেৰে ফালি দিছোঁ মাছখিনি দিয়াৰ পিছত আৰু 5 মিনিট সময় ভালদৰে এনেকৈ উতলাই লৈছোঁ ডাঙৰ ধনিয়া পাত এনেকৈ কাটি দিছোঁ তাৰপিছত ভালদৰে লৰাই লৈ নমাই দিছোঁ ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব সম্পূৰ্ণ ভিডিওটো চোৱাৰ বাবে ধন্যবাদ